নমস্কাৰ, মই আজি আপোনালোকক আমাৰ প্ৰভেদা ইণ্ডিয়া কোম্পানীৰ প্লেনিঙৰ বিষয়ে ক'ব ওলাইছোঁ। আপুনি যদি ইয়াত জইন হয় আৰু ডিগ্ৰীণ কৰে, তেতিয়া আপুনি ৰিটেইল প্ৰফিট 10-30%, মানে 10-30% হ'লে বস্তুবিলাক কমত পাব। 100 টকাৰ বস্তুটো 80 বা 70 টকাত পাই যাব। ধৰক ইয়াত আমি দেখাইছোঁ চাহপাতৰ দামটো 120 টকা, আপুনি সেইটো DP মানে 85 টকাতে ল'ব পাৰিব, কিনিব পাৰিব। আৰু আমাৰ ইয়াত প্ৰফিট হ'ল কিমান, 35 ৰিটেইল প্ৰফিট, 35 টকা কমতে পালোঁ। তে ৰিটেইল প্ৰফিট হ'ল আমাৰ 30%। আৰু প্ৰভেদা ইণ্ডিয়াত কি কৰিছে, মানে আমি যিবিলাক প্ৰডাক্ট আছে প্ৰাইচ কনচিয়াছ, মানে সকলো ইয়াত সকলো লোকে ধুনীয়া দেখুৱাই বুলি কথা নাই, সকলো লোকে এইটো কিনিব পাৰে। প্ৰডাক্টবিলাক 50ৰ পৰা 100, 200, 1000, 1200 এনেকুৱা হৈ পায় প্ৰডাক্টবিলাক। ইয়াত মেনুফেকচাৰিং, ইয়াত নেটৱৰ্ক মাৰ্কেটিং প্ৰফাইল আৰু মেনুফেকচাৰিং প্ৰফাইল, মেনুফেকচাৰিং দুটা আছে। আৰু এইটো 100% অট'মেটেড ই কমাৰ্চ হৈ গৈছে। এইটো আপুনি অৰ্ডাৰ কৰি ল'ব পাৰে। 99.9% অনলাইন। প্ৰথমে আপোনাৰ ID টো গ্ৰীণ হ'বৰ কাৰণে 500 BP-ৰ প্ৰডাক্ট ল'ব লাগে, 1000 বা 1200 টকাতে হৈ যাব। তো আপোনালোকৰ যিবিলাক হেয়াৰ অইল, চপ, চাবোন, শ্বেম্পু এইবিলাক ডিটাৰ্জেণ্ট কিনি এক্টিভ কৰি ল'ব পাৰে ঘৰ লগা বস্তু সকলো। এতিয়া আপুনি যদি 500 BP কৰি লয়, BP মানে বনাছ হৈ ল'ম, বিজনেছ হৈ ল'ম, ইয়াত 500 BP হ'লে আপুনি 1 CC BP, 1 কনজিউমাৰ ক্লাব বনাছ পইণ্ট পাব। এইটো 4%, সেইটোৰ মূল্য 35-40। তো এতিয়া যদি এনেকৈ আপোনাৰ 500 আছিল, 1000 হৈ গ'ল, 1000 BP দুটা পাই যাব, 2 কনজিউমাৰ ক্লাব বনাছ পইণ্ট। আৰু এটা 35, দুটা হ'লে আপোনাৰ 70 টকা হৈ গ'ল, সেনেকৈ ঠিক 2000 হৈ যায় নিজৰ একাউণ্টত, 4 CC BP, তেতিয়াহ'লে 140-200 হৈ যাব আপোনাৰ, 140-200 4টাত। ঠিক সেইদৰে নেক্সট আপুনি প্ৰডাক্ট কিনি, ধৰক আপোনাৰ BP 3250 BP হৈ গ'ল, তেতিয়া 1 ৰিটেইলাৰ ক্লাব বনাছ পইণ্ট পাব, 2% BP। এতিয়া 1 RC BP ৰিটেইলাৰ ক্লাব বনাছ পইণ্ট আপোনাৰ 200 হৈ যাব। আৰু আৰু যদি এটা এটা কেপিঙত 200 টকাকৈ, আৰু যদি ছয়টা হয় তেতিয়া 6 কনজিউমাৰ ক্লাব বনাছ পইণ্ট, আৰু সেইটো 200, দুটা মিলাই 400 হ'ব। তাৰপাছত এনেকৈ ষ্টাৰ্টআপ বনাছ আহিব, পিছলৈ জনাই দিম সেইখিনি আপোনাক। প্ৰথমতে এইটো আপোনাৰ নিজৰ ID যদি 3250 BP হয় 1 ৰিটেইলাৰ ক্লাব, আৰু সেইটোৰ 2%